Good morning, friends. Kitty's Blocks in Love. Welcome to the show. I'm very happy to be here. Video am very happy to important here. I'm very happy to be here. I'm very happy to be here. I'm very happy to be here. Please support me. I'm very happy to prefer here. I'm very happy to be system. System মানে হি হিলাই দিছে আর মোটে আপনাকে জিও সিনেমাটো ওপেন করিব ওপেন করি গৰা পাছত ডাইৰেক্ট বিগ বসত ক্লিক কৰিব বিগ বসত ক্লিক কৰি তাৰ পিছত ইয়াত ভোট প্লে এন্ড উইন আছে ইয়াত ক্লিক কৰিব ক্লিক কৰি এই আ সিস্টেম ভাই তো ইয়াত গৈ আপোনালোকে ভোট নাও কৰি দিব ইয়া সাক ভোট নাও থ্যাংক ইউ ফর ভোটিং ইউটি ফেমিলিৰ এজন জিকিলেও বহুত আৰু ফুকৰা ইনচনক ইমান মনা জানো তো হেকানে মই এলভি স্যারক আজি মই 4 ইয়াৰ আগৰ পৰা মই ফলো কৰি আছো আৰু মানে তাৰ ভিডিও চাই ভাল লাগে আৰু আগতে হি শর্ট মুভি কিবা কিবা বনাইছিল তেতিয়া পাছ সোৱা আৰম্ভ কৰিছিল তাৰ ব্লগিং টো ৰিসেন্টলি আৰম্ভ কৰিছে তো আপোনালোকে পুৰা সাপোর্ট কৰিও মজাকে তাৰ পিছত আপোনালোকে ভোট কৰিব মোৰ ভালৰ পৰা জিয়ান পাৰো আৰু তাৰছত আৰু যদি উইন হৈ যায় তেতিয়া মানে বহুত মজা হ'ব আৰু এন্ড জানে হি তো বহুত ভাল কাম কৰি আছে আৰু মই তাক ফলো কৰো হি হল এজন এটা ইনস্পিৰেশন পারসন তো এলিজ ভাইক পুৰা সাপোর্ট কৰিব আগতো ভাল কাম কৰি আহিছে আৰু এতিয়া ভাল কাম কৰিব বুলি মোৰ তাৰ ওপৰ আশা আছে তো এখানে সাপোর্ট কৰিব আৰু এনেকা মানুহক জিকা পুৰা হকদার আছে তো এনিৱে এতিয়া মই গৈল বজাৰ লৈকে আজি দেউবাৰ হয় তে নুজু আগতে পেট্রোল ভৰাইলো পেট্রোল পুৰা একদম নাই স্কুটিত স্কুটিতে বজাৰ কৰি বেছি ভাল লাগে তো এনিৱে আপোনালোকে জেনে কৈছে তেনেকা এবাৰ ভোট কৰিব প্লিজ মোৰ ফালৰ পৰা যিমান হলে এটা দুটা হলেও মানে পালেও বহুত আৰু তো এটা কথা কব আছে মই বজাৰ পাহিলো আহি তাৰ পিছত ধুনীয়াকৈ আপোনালোকক এইটো কথাৰ ওপৰত ডিসকাস কৰিম তো এনিৱে চাই থাকিব ভিডিঅ'লৈকে এ ফিউ মোমেন্টস লেটাৰ বজাৰ পৰা জাষ্ট আহি পালো আৰু বহুত ভয়ে ভয়ে মানে বজাৰ কৰিবলগীয়া হল আজি যিহেতু এইকেইদিন মই নটিছ কৰিছোঁ তো মেক্সিমাম মানুহৰ হাই ডিজিজ হৈ আছে মানে চকুৰ ডিজিজ হৈ আছে যোনটো কয় এইটো কমিউনিকেবল ডিজিজ বুলি কয় জনা যায় কাৰণ মই যদি সেইজন মানুহক চাওঁ তেনেহ'লে মোৰো হৈ যাব তো চশমা পিন্ধি থকাৰ কাৰণে অকণ বাচিছোঁ যদিও মানে ভয় লাগি থাকে আৰু আৰু যিহেতু বজাৰৰ দিন হয় তো বজাৰৰ দিনৰ মেক্সিমাম 30-40% মান চকু সবৰে প্ৰব্লেম হৈ আছে আৰু কিছুমানে চশমা পিন্ধা নাই তো আপোনালোকে অলপ কেয়াৰ কৰিব আৰু চাৰি পাঁচদিন আগত মই ঘৰৰ ওচৰত ল'ৰা এজন মোক কৈছিলে কি চকুমূৰ প্ৰব্লেম হৈ আছে বুলি কাৰণ এইটো ইমান সোনকালে ভাল হ'বলগীয়া বস্তু নহয় বহুত প্ৰিকশ্যন ল'ব লাগে বহুত কেয়াৰ কৰিব লাগে তো আপোনালোকে এইটো কথাই মই ক'ম বুলি ভাবি আছিলোঁ অথনিৰ পৰা যদি আপোনালোকৰ ল'ৰা ছোৱালী যদি হৈছে বা ঘৰত কোনোবাই হৈছে তেন্তে অকণমান ঘৰৰ ফেমিলিৰ পৰা অলপ আঁতৰত থাকিব কেলৈ কি চশমা পিন্ধি থাকিব আঁতৰত মানে এনেকৈ একদম আঁতৰত থাকিব কোৱা নাই কিন্তু চশমা পিন্ধি থাকিব আৰু অলপ ভালকৈ দৰৱ চৰ লগাব মেডিকেল বা হস্পিটেললৈ যাব হস্পিটেলত গৈ ধুনীয়াকৈ চেক আপ কৰি ল'ব মোৰ ভয়ে ভয়ে আজি আহিছোঁগৈ আহি পালোঁ ভালে ভালে কিন্তু চশমা পিন্ধি আছোঁ চশমাটো থাকে আৰু মোৰ চশমা নিপিন্ধাকৈ মই এইটো বাহিৰলৈ ক'তো নাযাওঁ বিশেষকৈ এতিয়া চিটুৱেশ্যনটো কেলে হৈ আছে একো ধৰিব পৰা নাই আৰু মোৰো হৈছিলে আজি 10-15 বছৰ আগতে মেক্সিমাম মানুহৰ হৈছিলে মানে তেনে আই ডিজিজ তো সেইকাৰণে মই কাইণ্ডলি ইনফৰ্ম কৰিলোঁ আৰু কি অলপ আঁতৰত থাকিব অলপ জাৰ জাৰ হয় আপোনালোকৰ অহা চান্সেছটো একদম 100% হয় 15 বছৰ আগত যোনটো হৈছে এতিয়া আকৌ সেইটো বুমটো আহিছেগৈ কাৰণ চকু নাথাকিলে মানে এই পৃথিৱীত একদম অন্ধকাৰ হয় আৰু চকুৰ কাৰণে আপোনালোকে অলপ হ'লেও কেয়াৰ কৰিব চেষ্টা কৰিব পাৰিলে অকণমান ঠাণ্ডা পানী চকুত মাৰিব চফা কৰিব আৰু লগতে একদম ক্লিন হৈ থাকিব যোনে যোনে চশমা নিপিন্ধাকৈ ফুৰি আছে এইটো কাইণ্ডলি ইনফৰ্ম কৰিছোঁ চশমা পিন্ধিব আপোনালোকেও কাৰণ আনক আনৰ কথা ভাবি দিব আৰু আমাৰ চিষ্টেম ভাইক জিকাই দিব চিষ্টেম ভাই বোলেতো এলভিচ যাদৱ এলিজ ভাই ইমানৰ আজি ভিডিঅ' অকণমান শ্বৰ্টকৈ দিছোঁ আৰু পেৰেণ্টছকেইটাক মই ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকৰ ল'ৰা ছোৱালীক এটা স্কুললৈ অলপ নপঠিয়াব কাৰণ মই নিজৰ দেহাটো পঠিওৱা নাই আৰু লগত কিবাকো বৰ ভণ্টিকো পঠোৱা নাই আৰু মই ইমান এনেকৈ যোৱা নাই আৰু তো ইমানেই আৰু আজি ভিডিঅ' বাই বাই এণ্ড টেক কেয়াৰ